সখা কৃষ্ণ কলৈ গলা সখা? এই ৰাজকাৰেঙৰ মাজত সখা ক'ত লুকা? সখা সখা কৃষ্ণ তুমি কলৈ গলা মোক ইয়াত অকলে এৰি থৈ? কলৈ গল সখা? সখা কোৱা সখা সখা কোৱা। সেই তাহানিতেই যে গকুলত গোধ হেনো চাৰি ফুৰোতে তুমি যে মুক্ত মনে মুৰলী বজাই বজাই সমস্ত জগতবাসীক তৃপ্ত কৰিছিলা। নিশ্চয় সখা। তোমাৰ মুৰলীৰ মাত শুনি যে উন্মাদিনী যমুনাও উজাই বৈছিল। সেই মুৰলীৰ মাত কিমান দিন যে শুনিবলৈ পোৱা নাই সখা। মোৰ যে আজি সেই মুৰলীৰ ধ্বনি শুনিবলৈ বৰ মন গৈছে সখা। তুমি বাৰু আকৌ এবাৰ সেই মোহন মুৰলী বজাই শুনাবানে সখা? সখা সখা আমি হলো ভক্তাধীন ভগৱান আৰু তুমি হলো মোৰ প্ৰিয় বান্ধৱ। গতিকে তোমাৰ ইচ্ছা মই নিশ্চয় পূৰ্ণ কৰিম সখা। খন্তেক অপেক্ষা কৰা সখা। ৰুক্মিণী ৰুক্মিণী লৈ আহা মোৰ মোহন মুৰলী। সখাই শুনিবলৈ বিচাৰিছা আজি অতীত ৰাগিনী। নকৰিবা পলম ৰুক্মিণী। সখা সখা বজোৱা বজোৱা সখা বজোৱা মুক্ত মনে বজোৱা মোহন মুৰলী। তৃপ্ত হওক খুদ আমাৰ প্ৰাণ। এয়া শুনা সখা। মধুৰ বজোৱা বজোৱা কৃষ্ণ বজোৱা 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 কৃষ্ণ। ধন্য হল কৃষ্ণ সখা। ধন্য হল এই দৰিদ্ৰ ব্ৰাহ্মণৰ জীৱন। কোটি কোটি জন্ম মোৰ সাৰ্থক হল কৃষ্ণ। মোৰ সাৰ্থক হল। সখা কোৱা সখা। বাৰু সখা তোমাৰ বাৰু মনত আছেনে সখা সন্দীপনীৰ গুৰু গৃহৰ সেই ভয়ংকৰ নিশাটিৰ কথা? কিয় নাথাকিব সখা। মোৰ সকলো কথাই মনত আছে। গুৰু মাতৃ সুচৰিতাই যেন আমাক গুৰুৰ অজ্ঞাতে
শুষ্ক কাষ্ঠ আনিবলৈ যে আমাক বনলৈ পঠাইছিল। নিশ্চয় সখা। আৰু মোৰ আৰু সখা হঠাৎ যেন আৰম্ভ হৈছিল প্ৰচণ্ড ধুমুহা, অবিৰাম গতিত বৃষ্টিপাত। কিয় নাথাকিব সখা, সেই নিশাটোৰ কথা মই আজিও পাহৰা নাই। সখা সখা অহোৰাত্ৰি সখা তোমাৰ কৰতৰে মোক সাৱতে ৰাখিছিলা। সখা আৰু আদিত্য অনন্তৰে পূব প্ৰান্তত হ'ল উপস্থিত, আৰু আমিও সখা গুৰুৰ গৃহে আহিলো আগুৱাই। আছে সখা, মোৰ সকলো কথা মনত আছে। আমি যেতিয়া উভতি আহিছিলোঁ, গুৰুদেৱ আৰু গুৰু মাতৃয়ে আমাক বাৰু প্ৰাণ ভৰি কম আশীৰ্বাদ কৰিছিলে নেকি? সঁচাকৈ সখা, সঁচাকৈ। তোমাৰ মোৰ মনত আছেনে সখা, আমি যে ধেনু চাৰিছিলো, তেতিয়া যে আমি লৱণো চুৰ কৰি খাইছিলো। কিয় নাথাকিব সখা, সকলো গোপীয়ে জখুৱা আইৰ ওচৰত কিমান যে আপত্তি কৰিছিল। আৰু মাতৃয়ে যে আমাক প্ৰহাৰ কৰিছিল, মনত আছে তোমাৰ সখা? মনত আছে? সকলো মনত আছে সখা, মোৰ সকলো মনত আছে। মই একো পাহৰা নাই। মোৰ অন্তৰত সেইবোৰ স্মৃতি আজিও সজীৱ হৈ আছে। অ সখা। সখা বাৰু সখা, এটি কথা শুনা, মই কিন্তু তোমাৰ অনুৰোধ ৰক্ষা কৰিলো, এইবাৰ কিন্তু তুমিও মোৰ অনুৰোধ ৰক্ষা কৰিব লাগিব। কোৱা, পাৰিবানে সখা? তোমাৰ অনুৰোধ? মোৰ অনুৰোধ শুনা, আমি যে বৃন্দাবনত ধেনু চাৰি থাকোঁতে তুমি যে মোক এটি নামেৰে আকুল কণ্ঠে মাতিছিলা, মনত আছেনে তোমাৰ সখা? কিয় নাথাকিব সখা, কিয় নাথাকিব সখা? মোৰ হৃদয় আত্মাত সেই নাম আজিও সজীৱ হৈ আছে। কৃষ্ণ, মাতাচোন মাতাচোন সখা, মাত্ৰ এটিবাৰ মাতা। মোৰ যে আজি শুনিবলৈ অন্তৰখনে হাহাকাৰ কৰিছে সখা। কিন্তু এতিয়া সখা মাতা, কোনো কথা নাই সখা, এটিবাৰ মাতা। হ'ব দিয়া। যিদৰে ধেনু চাৰিবলৈ যাওঁতে তোমাক চিঞৰি চিঞৰি মাতিছিলো, ঠিক তেনেদৰে আজি আকৌ মাতিম দিয়া। মাতা সখা, মাতিম। মাতা মাতা, আকৌ মাতিম সখা, মাতা। ঠিক তেনেদৰেই মাতিম। মাতা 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 সখা, মাতা। কানাই, কানাই, অ কানাই, কানাই, অ কানাই, সখা কানাই, সখা কানাই, সখা অ কানাই, সখা কানাই, সখা কানাই, সখা কানাই, সখা। কানাই, প্রাণ সখা কানাই, বলা। তুমি জগতৰ ঈশ্বৰ। মোৰ তোমাক চিনিবলৈ বাকী নাই প্ৰভু। দিয়া স্থান জন্মে জন্মান্তৰে যেন স্থান পাওঁ তোমাৰ দুখানি ৰাতুল চৰণত। তোমাৰ স্থান ইয়াত নহয় সখা, তোমাৰ স্থান মোৰ অন্তৰৰ মাজত। বলা সখা, পুনৰ খন্তেক জিৰণি লৈ পুনৰ আমি অতীতৰ স্মৃতি
কৰিম ৰোমন্থন। হ'ব সখা, ব'লা। আজি খন্তেক বিশ্ৰাম কৰি কালিলৈ প্ৰভাততে উভতি যাম মই নিজ গৃহলৈ। সখা, নিশ্চয় নিশ্চয় সখা, পুনৰ তুমি গৃহত গৈ সুখ আৰু শান্তিৰে জীৱন নিৰ্বাহ কৰিবা। ব'লা এতিয়া, ব'লা সখা, ব'লা সখা, ব'লা ব'লা। আহা আহা।